নমস্কাৰ সকলোকে মই অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এতিয়া আহিছোঁ দেখিছে নহয় গাড়ীত বাইকত আহি আছোঁ মই মানুহজন আৰু ছোৱালী আমি আহিছোঁ মাঘৰলৈ বুলি আৰু বিহু যিহেতু চেয়া বিহুৰ দিনাই আমি আহিলোঁ এতিয়া মাঘৰলৈ বুলি তাৰপিছত আৰু আপোনালোককো বোলো ভিডিঅ'টো ৰাস্তাৰ মাজতে ষ্টাৰ্ট কৰি দিছোঁ আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ আৰু বোলকচোন আপোনালোকো লৈ যাওঁ আৰু ৰাস্তাৰ পৰিৱেশটো যে ইমান ধুনীয়া আছিলে আপোনালোকক দেখাইছোঁ এয়া দেখিছেনে আৰু কাষেদি হৈছে এইখন এখন ডাঙৰ বিল নৈ বুলিও ক'লেও বেয়া নহয় বিল হয় এখন বৰ আৰু সেই বিলখনৰ কাষেদি এটা ৰাস্তা মাথা ৰাস্তা এটা গৈছে পৰিৱেশটো ইমান ধুনীয়া লাগিলে সেইকাৰণে বোলে আপোনালোককো শ্বেয়াৰ কৰোঁ আৰু আপোনালোকে যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই আৰু এয়া দেখিছেনে ৰাস্তাটো ইমান ধুনীয়া লাগিলে পৰিৱেশটো গছ গছনিৰ মাজেৰে ৰাস্তাটো ইমান ধুনীয়াকৈ গৈছে আৰু এটা ডোখৰ এটা ঠাইতো স্পীড ব্ৰেক সেইকাৰণে ইমান ৰাস্তাটো ধুনীয়া যিহেতু ফাপৰিতা বুলি যে কয় সেয়া ইটাৰ পাৰি ধুনীয়াকৈ বনাইছে আৰু ৰাস্তাৰ কাষেদি এইবোৰ মানুহবোৰ ধুনীয়াকৈ ৰৈ ৰৈ আছে আৰু গাঁও আছে এইবোৰ যিহেতু তাৰপিছত এইফালে গছ গছনিয়ে ভৰা বিল এখন ডাঙৰ বিল আৰু এইটো ৰাস্তাদি গ'লে আপোনালোকে যে পায়েই জগন্নাথ মন্দিৰ বুলি জগন্নাথ মন্দিৰ শান্তি অষ্টম বুলি ক'বও পাৰি আপোনালোকে এইটো ৰাস্তাই গ'লে ধুনীয়াকৈ পাই যাবগৈ আৰু আপোনালোকে যাওঁ বুলি ক'লে নিমাতী হৈ এনেকৈ এ টি ৰোড এ টি ৰোড হয় এনেকৈ মাথাউৰি ৰাস্তাটোত গ'লে আপোনালোকে সোনকালে পাবগৈ দেই আৰু এতিয়া বলকচোন ঘৰৰ পৰাই লগ পাই আছোঁ এয়া ঘৰ আহি পালোঁহি ঘৰ আহি পাই চাহ তাহ খাই কৰি ল'লোঁ চাহ তাহ খাই কৰি ল'লোঁ ঘৰত অকণমান ৰৈছোঁ এয়া ঘৰৰ ঘৰৰ কাম চলি আছে যিহেতু ঈডোখৰ নেদেখালোঁ আৰু ভাঙি মেলি আজৰি কৰি থৈছে যিহেতু এয়া ঘৰৰ কাম কৰি আছে ঘৰত আৰু এতিয়া চাহ তাহ খাই ইঘৰ সিঘৰ ফুৰি লওঁ ভিডিঅ'টো চাগে কৰিব পাৰিলে কৰিম আৰু নকৰে নকৰিলেও বেয়া নাপাব আপোনালোকে আৰু এয়া চাহ তাহ খাই মেলি আজৰি হোৱাৰ পাছত অকণমান ৰিলচো কৰি ল'লোঁ ৰিলচ মেইন সেইকাৰণে ৰিলচ অকণো বনাই কৰি ল'লোঁ তাৰপিছত আকৌ ভাবিলোঁ যাবৰে হ'ল খাই বৈ উঠি ফুৰি চাগে গধূলিয়ে হ'ল এতিয়া যাবৰ সময়তে আকৌ ভিডিঅ'টো অকণমান কৰি ৰাখিলোঁ যিহেতু মাজৰখনত ভিডিঅ' কৰিবলৈ নহ'লেই আৰু ফুৰি থকাৰ সময়ত এদিনৰ কাৰণে যি গৈছোঁ যিহেতু আৰু সকলোৰে লগত কথা বতৰা পাতি থাকোঁতে সময়বোৰ পাৰ হৈ কেতিয়ানো গ'ল গমেই নাপালোঁ আকৌ ঘৰলৈ ঘূৰি আহিবলৈ হ'লেই আৰু ইয়াৰ ঘৰলৈ ঘূৰি অহাৰ সময়তে অকণমান ভিডিঅ' কৰি দিলোঁ এয়া মা তাৰপিছত এয়া মানুহজন এয়া ছোৱালী ছোৱালী হাঁহি আছে আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু ঘৰ আহি পালোঁহি আৰু যিহেতু বাইকে আহিছোঁ ছোৱালীও বাটতে শুলে ঘৰৰ পৰা দৈ টেকেলি এটাও লৈ আহিছিলোঁ আৰু হাত চাতবোৰ ভৰি হাত বিষাই গ'ল যিহেতু বাইকত বহি আহোঁতে ছোৱালীও শুই যে শুলে গাড়ীত বাইকতে সেইকাৰণে বহুত কষ্টত আহিলোঁ আৰু আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ দেই ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাবাই